উত্তর পাৰত জুবিন গাৰ্গে বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি ৰোপণ কৰিলে গছপুলি। বুধবাৰে বিয়লি মাজুলীত গৈ বাহৰ পতা জুবিনে লুইতৰ পাৰত ডেকাচাঙৰ কাষত 4 বিঘা মাটি ক্ৰয় কৰি প্ৰকৃতি সুৰক্ষাৰ বাবে নিজে ৰোপণ কৰাৰ লগতে আনকো গছপুলি ৰোপণৰ বাবে আহ্বান জনায়। ইফালে সেই স্থানতেই মাজুলী পৰ্যটন ক্ষেত্ৰত সহায় হোৱাকৈ কাঞ্চনজংঘা নামেৰে এখন ৰিজৰ্ট স্থাপন কৰাৰ কথা ঘোষণা কৰে। বৃক্ষৰোপণৰ এটা কাৰ্যসূচী ইয়াত, আৰু ইয়াত আমি কিবা এটা প্লেনিং কৰি আছোঁ পৰাগাঁৱৰ মই মাজুলীৰ কাৰণে টুৰিজিমৰ ওপৰত। চ' সেইধৰণে আমি আগবাঢ়িম ষ্টেপ বাই ষ্টেপ লাহে লাহে, আৰু বিভিন্ন ধৰণৰ গছ থাকিব ইয়াত আৰু মানুহে আহি ভাল পাব। শুনি আছোঁ খুব ডাঙৰ বৃহৎ এটা প্ৰজেক্ট লৈছে আৰু কাঞ্চনজংঘা ৰিজৰ্ট শ্বুটিং ইয়াতে কৰিছিলোঁ, সেইকাৰণে নিশ্চয় মাজুলী আমি আৰু ডাঙৰ কৰিব লাগিব আৰু যাতে লাখ লাখ টুৰিষ্ট আহকে। ইফালে মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয়ৰ নৱনিযুক্ত উপাচাৰ্য ডম্বৰুধৰ নাথৰ সন্দৰ্ভত আৰম্ভ হোৱা বিতৰ্কৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰে জুবিনে। যিহেতু সাংস্কৃতিক বিশ্ববিদ্যালয় আৰু মাজুলীৰ দৰে স্থানত প্ৰতিষ্ঠা হ'বলৈ গৈ আছে, সেই ক্ষেত্ৰত বিতৰ্কিত ব্যক্তিগৰাকীক নিযুক্তি নিদিয়াই ভাল বুলি কয় জুবিনে। সাব্যস্তহে তেওঁ আহিব নালাগে, নহ'লে বিচাৰোঁ। আৰু সাংস্কৃতিক বিশ্ববিদ্যালয় যিহেতু মাজুলী তাতে, গতিকে তাত এজন ভাল মানুহ সৎ মানুহ থকাটো বিচাৰোঁ। মাজুলীৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট ঋতুপৰ সহযোগত জ্যোতিষ কুমাৰ তামুলীৰ ৰিপৰ্ট, প্ৰাগ নিউজ।